Hi guys, swagatam janaisu Dehi Kitchen and Blogger onno eta video le asha korisu apnalokor bhale mur bhale baru aru aji hoise Sunday aru itia somoy pray 11 ta man baji gol Roki gapa dhualu aru ratipa pura video tu start korim boli habisilu kintu noarilu aru aji আছে আমার ঘরত আলোহি কালি আহিলে জুয়া কালি হন্দি আহি পালেহি আৰু কোন আহিছে জানে নে দেখাইছো ৰব আপোনালোকক এতিয়া মই আপোনালোকৰ লগত এটা ৰেচিপি শেয়ার কৰিম বুলি ভাবিছো তাকে বনাও গৈ ৰাতিপুৱা ভাত খোৱা হল ৰাতিপুৱা ভাত মানে মা ভাত বনাইছিলু নতুন চাউলৰ হেয়াই খালো আৰু ভিডিও নকৰিলু আৰু এতিয়া বনাম পক এটা ৰেচিপি আপোনালোকৰ লগত শেয়ার কৰিম বুলি ভাবিছো তাকে চাই থাকিব ভিডিওটো আৰু কোন আহিছে আপোনালোকক দেখাই আছো চাই থাকিব Itu hoise Roki. Roki ga dhui ki dhuniya koi khui ase. Itu. Roki. Roki, Roki tuponi. Hey guys. Sini paise ne kun alahi aise amar buari notun buari aru bhaiti tu aise. Yota dui ta bazar goisile husband aru bhaiti. Itia bazar par ahi paise moi recipe tu banabo karane rokhi asu aru ki ki bazar korile apnalokok dekham. প্রথম বজাখিনি দেখাইলাম তারপর আপনাদের লগত রেসিপিটো শেয়ার করিম এটা কি বস্তু বাবুই খা কোনি লগত ভাজি খাবো এক্সিলেন্ট লাগে খায় মু ফেভারিট হয় এ আনিছে আৰু কি কি আনিছে আপ সুকা টেঙা আৰু পালেং খাকো আনিছে নেকি ও এটো পালেং খা পালেং খাও গটি এনে গিয়া হৈ আছে এ পালেং খা বেঙেনা জুয়া বজাৰ বেঙেনা মানে Lelepa puri puri se, bengna kua manu nae, mua pola pola bengna khati pola ge. Aru iman bilak dhoni ani se. Ase hukai dabo ke 100% ni anti. Tapi so rani se, kathalu, kathalu, kathalu. Kathalu aru suka dengan khabu mane. Masa ni pola ibu aru kathalu suka dengan khabu ibu aru bana khabu ibu kua manu ani se. Ya mau recipe tu banabar karena mangkok ini boil kuri resilu. এয়া নিমখ অলপ দি হালধি ইন্ডিয়া কই বইল কৰি লৈছিলোঁ ইয়া দেখিছেনে অলপ অলপ ভিজিছে আৰু মই মছলা বিলাকো ঠিক ঠাক কৰি লৈছো পিয়াজ এটা আৰু ইয়া আদা নহৰু পেষ্ট জালুক জিয়া সকলো বিলাক লৈছো আৰু আলু ডাঙৰ ডাঙৰ সাইজৰ তিনটা কাটি লৈছো আৰু মই তেল নিদিয়া কই বনাম পৰকত যেহেতুকে তেল থাকে সেইটো কাৰণে মই তেল নিদিয়া কই বনাম আৰু এখিনি মাংখ থৈছো ঠিকত দি খাব কাৰণে সন্ধিয়া সময় জুই লগাম যেতিয়া তেতিয়া ধুনিয়া কই খৰিকাত ভৰাই জুই হেকত দি মাঙাঠাত এঙাঠাত দি দিম ধুনীয়াকৈ বেছি নহয় অলপমান থৈছো টেষ্ট কৰি চাম তেনেকৈ মই বহুত দিন খোৱা নাই সেইটো কাৰণে এইখিনি থৈছো আৰু বাকীখিনি মই বনাই লওঁ মাংসখিনি মই এতিয়া তেল নিদিয়াকৈ বনাম যিহেতুকে কেৰাহীত তেল দিয়া নাই মাংসখিনি দি দিম আৰু জুইটো কমাই মাংসখিনি ভাজি থাকিব লাগিব মাংস বা তেল ওলোৱালৈকে আৰু ইয়া মাংখখিনি দি ললো মাংখখিনি পৰা অলপ অলপ তেল ওলাইছে তেনেকুৱাতে মই পিয়াজ আৰু জলকীয়াখিনি দি লৈছো আৰু ইয়া দেখিছেনে মানে মাংখখিনি অলপ কাঠ মাংখ হেতু কাৰণে তেলটো বেছি কৈ লোৱা নাই লাহে লাহে ওলাব আৰু জুইটো কমাই ৰাখিছো আদা নহৰু পেষ্টখিনি দি দিলো মই অলপ সময় ভাজি থাকিব লাগিব তাৰ পিছত মই হালধি দিম ইয়া হালধি অলপ দি দিছো তেতিয়া দেখিব ভাল লাগে বইল কৰোতে যেহেতুকে হালধি দিয়া নাছিলো সেইটো কাৰণে আৰু ইয়া লাগি লাগি ধৰিছে মই জুইটো একেবাৰে কমাই দিছো আৰু নিমখ অলপমান দিছো নিমখ বইল কৰোতে দিয়া আছিল যেহেতুকে সেইটো কাৰণে আৰু আলুখিনিও দি দিয়া গ'ল ইয়া দেখিছেনে মাংসকৰ তেল ওলাইছে অলপ অলপকৈ মাংসখিনি মানে কাঠ মাংস সেইটো কাৰণে তেলটো কমাই ওলাইছে আৰু অলপমান পানী দিছো যিহেতুকে লাগি আহিছে তলৰ ফালৰ পৰা নহ'লে গোন্ধাব বেয়া লাগিব সেইটো কাৰণে মাংসত পানী দিলো আৰু দুইজনীয়ে মানে জল্দা জল্দি লাগিছো আৰু ভাত কি হয় বনাইছে দেখিছেনে চচত প্ৰেচাৰত বনালে মানে ভাতটো কিবা আঠা আঠা নিচিনা হয় খাই ভাল নালাগে মাংসৰ লগত সেইটো কাৰণে বনাইছো এয়া ভাতখিনি উতলি আছে মাক আহিব হৈছে আৰু আৰু মাংসখিনিও মই ঢাকি ৰাখিছো আৰু মাংসখিনি অলপ উদঙাই চাওঁ কি হৈছে এয়া ধুনীয়াকৈ উতলি আছে আলু কিন্তু সিজা নাই পানী আকৌ দিব লাগিব অলপ লৰাই দিছো চাইছো পানী অলপ দি দিওঁ আৰু এয়া ভাতৰ মাৰ কাঢ়ি ললোঁ ভাতকেইটা কি ধুনীয়া এটা এটা হৈছে জৰজৰীয়া হৈছে আৰু ইয়াত পানী আৰু অলপ এড কৰি দিলোঁ তেতিয়া মাংস আৰু আলুখিনি সিজি যাব আকৌ ঢাকি ৰাখি দিম মই পাঁচ মিনিটমান আকৌ ঢাকি ৰাখি অলপ সময় উতলিবলৈ দিম সিজিব দিম এয়া পাঁচ মিনিটমান হৈ গ'ল আকৌ পানীটো শুকাই আহিলে আৰু আলুটো ধুনীয়াকৈ সিজি গ'ল কিন্তু আৰু হৈ গ'ল আৰু মাংস আৰু এতিয়া মই ধনিয়া দি দিলোঁ
ধনিয়া দিয়া পিছত আৰু অলপমান গৰম মছলা দি দিম নিদিলেও হয় কিন্তু তথাপিও দিছো আৰু আছে যেতিয়া একো নহয় নিদিলেও ধনিয়া দিলে ধুনিয়া গোন্ধ এটা আহে আৰু মাংসখিনি মই নমাই লম মজা গোন্ধ এটা আহিছে আৰু বেলেগ এটা বাচন লৈ মই কাঢ়ি ললোঁ মাংসখিনি এয়া দেখিছেনে কি ধুনিয়া লাগিছে দেখিব কাৰণে আৰু গোন্ধটোও ধুনিয়া আহিছে সিজিলেও ধুনীয়াকৈ হাই গাইজ আমাৰ ভাত পানী খোৱা হৈ গ'ল আৰু ড্ৰেছ চেঞ্জ কৰি ললোঁ দেখিছেনে যাব ওলাইছো ফুৰিবৰ কাৰণে এনেই এপাক আৰু ইহঁতে আহিছে সেইটো কাৰণে মই চুইজাৰ এযোৰ পিন্ধি লৈছো আৰু ঠাণ্ডা লাগিব বাইকত যাম সেইটো কাৰণে চুৱেটাৰটো পিন্ধি লৈছো আৰু চুলিখিনি বান্ধি লওঁগৈ অলপ ষ্টাইল কৰিলো লিপষ্টিক লগালো আৰু অলপ আইলাইনাৰ লগালো এইখিনি আৰু এতিয়া যাওঁ আমি কত যাওঁ কি কৰিম আপোনালোকক দেখাম এনেই ফুৰিব যাম তথাপিও চাই থাকক ভিডিঅটো আমি চবে ভাত পানী খাই লৈ তামো খাই আছো আমি দুইটাই এতিয়া যাম ফুৰিবৰ কাৰণে মানে একদম ৰেডি হৈ লৈছো চব একদম ষ্টাইল কৰি এনেই ফুৰিব যাম কত যাম একো ঠিক নাই কত যাম মানে কোনো নিৰ্দিষ্ট নাই এনেই যাওঁ ওলাই এতিয়া সময় হ'ল 3টা বাজিলেহি ভাত পানী খাওঁতে খাওঁতে দেৰিয়ে হ'ল আৰু পুৰা ষ্টাইল মাৰি লৈছে একদম গৈ থাকো এন্ধাৰে হ'বগৈ চাই থাকিব আপোনালোকে ভিডিঅ'টো আমি ঘৰৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া ৰাস্তাত আছোঁ ক'লৈ আহি আছোঁ জানেনে বৰমাহঁতৰ তালৈ আৰু এইখন হৈছে আমি পঢ়া হাইস্কুলখন আৰু অলপ আগত আছে ৰাস মন্দিৰ য'ৰ পৰা মই ৰাসৰ ভিডিঅ' দিছিলোঁ এইটো হৈছে আমাৰ ৰাস মন্দিৰ এক বহুত ডাঙৰ ৰাস মন্দিৰ মানে গোটেই ডাঙৰ গাঁও যে সেইটো কাৰণে আহি পালোঁ সোণাই মানে বৰমাহঁতৰ ঘৰৰ ওচৰত আৰু সোণাই পালোহি সিপাৰলৈ যাম বুলি ভাবিছোঁ সৰিয়হত ফটো উঠিবৰ কাৰণে আপোনালোকক দেখাই আছোঁ এয়া আমি ৰখি আছোঁ নাও সিপাৰত নাও আছে নাওখন লৈ আহিব তেতিয়া আমি যাব পাৰিম চাই থকা আপোনালোকে নহয় দিয়া বাম হ'লে বা হেৰিয়ে কৰি দিম তুমি উঠি লোৱা মই লৈ যাম যোৱা উঠি লোৱা যোৱা দেৰি যা যা এইখন যা এয়া দেখিছেনে ভাইটি আমাক কি কৰিছেগৈ নাও চলাব নাজানে আৰু মাজত ঘূৰাই লৈ ফুৰিছে মানুহকেইজনী ওল্টা কৰি পেলালে আমি নাৱত আহি এবাৰ পালোহি এন্ধাৰ হৈছে এয়া আমি পালোহি এতিয়া ভয়ে ভয়ে আহিলোঁ ভাইটিয়ে নাও চলাব নাজানে আমাক পেলাই মাৰিলে হতিন হাঁহি হাঁহি আহি পালোহি যেন তেনে একদম ভয়ত বুকু ধপ ধপ আৰু এয়া দেখিছেনে সৰিয়হ কি ধুনীয়াকৈ ফুলিছে সৰিয়হো ফুলিছে ভাল লাগিছে কি মজা লাগিছে কেইখনমান ফটো উঠিম চাওক দূৰলৈকে একদম সৰিয়হ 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 আৰু আৰু দূৰলৈকে আছে আমাৰ সৰিয়হ সিফালে আছে এইখিনিত মানে নতুনকৈ পেলাইছে বেছিদিন হোৱা নাই সেইটো কাৰণে ফুল কম আছে বেলিটো মুখতে পৰিছে আৰু এই দূৰত ধুনীয়াকৈ ফুলি আছে আৰু নবৌহঁতে পথাৰত ধান কাটি আহি আছে নেদেখাওঁ লাজ পাব সিহঁতে চাই থাকক আপোনালোকে ভিডিঅ'টো মজা লাগিছে নাৱত একদম পানী পুৰা ফটফটীয়া চাফা হৈ আছে সোণাই এয়া চাওক কিমান ধুনীয়াকৈ ফুলিছে মোৰ মুখতে বেলিটো পৰিছে ইমান দিগদাৰ হৈছে ভিডিঅ' কৰিবলৈ এয়া চাওক কেইখনমান ফটো উঠিব লাগিব আৰু ভিডিঅ' কৰিছোঁ ইমান মজা লাগিছে আৰু ইমান ধুনীয়া গোন্ধ এটা আহি আছে সৰিয়হৰ সৰিয়হ ফুল ফুলিলে মানে মজা গোন্ধ আহে আৰু এইফালে একদম ষ্টাইল মাৰি দেখিছে নাই হাই দি আছে আৰু ইহঁতে ফটো উঠিবলৈ উৎপাত লাগি আছে মানে ইমান ধুনীয়া লাগিছে পৰিৱেশটো ফুলখিনি কি মজা লাগিছে চাওক বেলেগৰ সৰিয়হ দেখিলে গালিয়ে পাৰিব মজা লাগিছে আমাৰ সৰিয়হ দূৰত আছে এন্ধাৰ হৈ যাব খোজকাঢ়ি কাঢ়ি আহি আছোঁ ফাৰ্ম আছে তাতে বৰ্তা আছে এইখিনি মানে দেখিয়ে ভাল লাগিছে সেইকাৰণে ৰখি গৈছোঁ ফটো দুখনমান উঠি লওঁ চাই থাকক আপোনালোকে চাওকচোন কিমান ধুনীয়া লাগিছে চাৰিওফালে হালধীয়া হালধীয়া যেন হালধীয়া দলিচা এখনে পাৰি থৈছে গোটেই পথাৰখন দেখি ইমান ধুনীয়া লাগিছে গ'ল সোণাই সিপাৰত আৰু এতিয়া যাওঁগৈ নাও চলাব জানা মানুহ নাই ভাইটিয়ে ভালকৈ নাজানে অথনি যি গতি কৰিছে এতিয়া চাই লওঁ কাৰ লগত যাওঁ মানুহ আহি আছে গৈ আছে যাওঁগৈ চাই থাকক ভিডিঅ'টো শেষৰলৈকে
Alohi kintu ase etiao, aru masu lu ahilu bojara pora, etia take bhabisu mas banau goi aru pokolop ase, mane thoi disilu khikot dikham buli, zui khikot dim buli gothoni koisilu moi, mangkho banaute tetiai, aru khini moi dhuniakoi marinate kori ki koru kina pora apnalokok dekham, sai thakibo tetia hole video tu shekhor loike. Eya mangkho khini moi rakhi thoisilu je, tat olopman nimokh haloti khani lom, kolpa rakhila mane kati lolu, dekhibo dhuniya lage hetu karone. Aru nimokh aru haloti khani dhuniya koi marinate kori lom, tar pisot stickot bhora maru. Eya beshi mangkho nai. Eidal dhuniya koi bonai lolu. Eidal mihi koi. Aru mangkho khini iyat somoi din dhuniya koi. Beshi nai mangkho. Ekebar ekonman. Tothapio testu kori chaou. Eku masala khona nai de, okol nimokh aru haloti khanisu. Ya dunia koi moi mangkor stick dal doa hilu aru engetha hoya sese engetha kikot di bola kaya zuid nidi asal doa zuid di lapur pura sabo goi gude kini hitu karna aru ya dunia koi bohi asese sobe aru moi bohi asu dua khai khai pura dua hoya sese iya deh sene ya mangkor tani tani erue asu hogol maza kizilne ne bro kizilne mana ini u boil kora hoya sese Boil kora hoye ase na. Yual jamoni. Enwa khuna. Yual jamoni. Boido khu dise ba. Ama boiwa khabo kane rokhi ase ready hoye ase amar ekhet phokot e ya dekhi. Aru ei amar hoy go duniya. Ready. Ya baho heye lagi ase. Baho heye lagi ase. Apele phokot e rokhi ase. Hi guys, aru etia bajile 10ta ami bhat pani khalu mas bunai silu kafar dulu lagi resep itu nih dulu, mana video itu mana dikeluh jabo beberapa bosai, itu karena belakang itu dim baru aku bunale, itu ya video itu encore buli habisu, bhagoro lagi sih cukup, dim itu aram kuanai, kuanai mana dinot kuanai, itu karena tuh poni itu hari seharu, itu ya sih itu kayak dim itu suci, itu karena pun kalau kayak kau jay homo ini, sign order dosa besar banyak dari dari lagi, itu karena kami itu alam homo, apa apa dim tapi selalu home. Jadi karena habis video itu end kori diu, aja video itu saya kena kapal aja nabo, hal pada like kori bo, comment kori bo, aru more channel itu jadi kuno main untuk saya aja, jadi hal channel itu subscribe kori bo, aja loe bye, jadi hal good night.